Hello students, welcome to aspireacademy. মই তোমালোকৰ Dhanashree Ma'am আৰু আজি এটা বিশেষ ভিডিও তোমালোকৰ কাৰণে লৈ আহিছো। আজি কোনো ধৰণৰ আমি ইয়াতে পঢ়া শুনাৰ কথা ডিসকাস নকৰো, কিন্তু তোমালোকৰ কাৰণে এটা খুব প্ৰয়োজনীয় ভিডিও আজি মই লৈ আহিছো তোমালোকৰ কাৰণে। সেইটো হৈছে যে তোমালোকৰ ৰিসেন্টলি ইন্ট্ৰোডিউস কৰা হৈছে OMR Sheet। ঠিক আছে, OMR Sheetৰ কথা তোমালোকৰ এক্সামত নেক্সট তোমালোকৰ যেটো HSLC এক্সাম আছে, যিসকলে মেট্ৰিক দিব 2024 চনত, সো তেওঁলোকৰ কাৰণে এটা খুব নতুন বিষয় হয় যে OMR Sheetৰ কথা মেনশন কৰা হৈছে, ইন্ট্ৰোডিউস কৰা হৈছে। গতিকে এই OMR Sheet হয় কি, কেনেকুৱা হয় বা কেনে ধৰণে আপোনালোকে কৰিব, সেই বিষয়ে এটা সৰু বা ছুটিকে আজি মই তোমালোকক এই ভিডিওটোত কম। ইয়েস, ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লও যে যিখন মই ইয়াতে স্যাম্পল ইউজ কৰিছো সেইখন একচুয়াল যি সেবা বোৰ্ডৰ পৰা আহিব সেইখন নহয়। সেবা বোৰ্ডৰ পৰা কেনেকুৱা এটা OMR Sheet দিয়ে হেতু বাৰু তোমালোকক ইনস্ট্ৰাকশন হয়তো দিব, তোমালোকে পাই যাবা স্কুল বিলাকত। বাট ইয়েস, তোমালোকক এটা মই ৰাফ আইডিয়া দিম যে কেনেকে তোমালোকে OMR Sheet ফিল কৰিব লাগিব, সেই কথাহে তোমালোকক মই আজি চমুকে এই ভিডিওটোত কম। ওকে, সো ইয়েস, আমি মুভ কৰো। সো OMR Sheet বহুত এক্সামত OMR Sheet ইউজ কৰা হয়, যিবিলাক কম্পিটিটিভ এক্সামস থাকে তাত বিশেষকৈ OMR Sheet আমি দেখিবলৈ পাও যে OMR Sheet দেখিবলৈ খুব এনেকুৱা হয়। ঠিক আছে, তোমালোকৰ এক্সামত কেনেকুৱা OMR Sheet দিব হেতু মই নেজানো বাৰু। ইয়েস, যেতিয়া মই গম পাম তোমালোকক আমি দিয়ে দিম সেই ভিডিও বনাই। বাট ইয়েস, OMR Sheet does look like that, অকমান এনেকুৱা হয় দেখাত। আৰু ইয়াতে তোমালোকৰ এনেকুৱা গুল গুল থাকে কিছুমান বস্তু। সো এইখিনিতে তোমালোকে কোৱেশ্চনস বিলাক সলভ কৰিব লাগিব। ঠিক আছে, সো তোমালোকৰ হয়তো এটা কেনেকুৱা হয় হেতু নেজানো। বাট ইয়েস, তোমালোকৰ OMR Sheetত হয়তো তোমালোকক roll number লিখিব দিব পাৰে, তোমালোকক নেম লিখিব দিব পাৰে, ইভেন ইনষ্টিটিউশন বা সেন্টাৰ এনেকুৱা ধৰণৰ কিছুমান কি থাকিব পাৰে, তোমালোকৰ ইয়াতে প্লেস থাকিব পাৰে। ইয়াতে আমি দেখিছো নেম। সো ইয়াতে যিখন মই দিছো এইখন অলপ বেলেগ হয় দেখাত, সো তোমালোকে হয়তো ইয়াতে নাম লিখিব লাগিব পাৰে, হয়তো তোমালোকৰ roll number লিখিব লাগিব পাৰে। সো ইন কেস তোমালোকে যদি roll number লিখিব লাগে, সো roll number লিখিলে কেনেকে লিখিবা, সো মই এবাৰ জাস্ট তোমালোকক দেখাইছো। সাপোজ তোমালোকৰ কাৰোবাৰ roll number 1 2 3 4, suppose this one is your roll number. Okay, actual নহয়, মই just example দিছো, carefully চাবা। Suppose this is your roll number 1 2 3 4. So ইয়াতে তোমালোকে দেখিছা 1 2 3 4 5 6 7 8 9 10, sorry 9 0 10 নাথাকে, 0 to 9 number থাকিব, 0 to 9 number হে তোমালোকৰ ইয়াতে থাকিব roll numberৰ এইখিনি। ঠিক আছে, আৰু কেতিয়াবা অকমান OMR Sheet খন বেলেগো আহে, বাট টেনশন লব নালাগে, কেনেকে কৰিব লাগে মই দেখাই দিছো। 1 2 3 4 5 6 7 8 9 0. Okay, so suppose 1 2 3 4 যদি তোমালোকৰ roll number হয়, then যত তোমালোকৰ roll number দিব, যত তোমালোকক প্লেস কৰিব ঠাই দিব, সেইখিনি তোমালোকে এনেকে লিখিব লাগিব। ইয়াতে যেহেতু roll number এনেকে লিখা আছে, ইয়াতে 1 2 3 4. Okay, this is 4. ঠিক আছে, সো ইয়াতে মই লিখি দিছো 1 2 3 4. সো নেক্সট তোমালোকৰ স্টেপ কি হ'ব, ইয়াতে দেখিছা 1 এনেকে গুল কৰি দিব লাগিব তোমালোকে 1 বুলি। ঠিক আছে, গুটেটো গুল কৰিব লাগিব তোমালোকে। Okay, this is 1. then next number to কি দেখিছো আমি 2, সেই 2 টো আমি ইয়াতে কৰিব লাগিব 2। ঠিক আছে, ঠিক আছে, this is 2. then আমি কি দেখিছো 3। Okay, 3 আমি ইয়াতে কৰিব লাগিব। Okay, then আমি next কি দেখিছো 4। so next আমি 4 ৰ ঘৰত এনেকে কৰিব লাগিব। ঠিক আছে, so yes, this is the way to solve OMR Sheet। ঠিক আছে, 1 2 3 4 এনেকে তোমালোকে কৰিব লাগিব, because চোৱা আমি এনেকে লিখিছো 1 2 3 4, সো আমি সেই ঘৰৰ মতে আমি বাকি কেটা এনেকে সলভ কৰিব লাগিব। সো এনেকে তোমালোকে roll number টো কি কৰিব লাগিব, বহাব লাগিব। yes, roll number বহাওতে খুব বেছি কেয়াৰফুল হ'ব লাগিব। ঠিক আছে, একচুয়াল তোমালোকৰ OMR Sheet খন যদি ৰিলিজ কৰে আমি হেতু তোমালোকক দেখুৱাই দিম। বাট yes, OMR Sheet আমি এনেকে ফিল কৰিব লাগিব। very simple হয়, but yes, অকমান complicated হ'ব পাৰে, but তোমালোকে ইনস্ট্ৰাকশন পাই যাবা। yes, so now next আমি চাম যে তোমালোকে যদি question solve কৰিব লাগে হেতু কেনেকে কৰিবা। ইয়া তোমালোকৰ কাৰণে মই questions আনি দিছো।
Very simple questions. তোমালোকৰ MCQs কেনেকুৱা আহে আমি চাব লাগিব কি লেভেলৰ questions দিয়ে আমি এতিয়ালৈকে নাজানো but yes তোমালোকৰ যেহেতু MCQs কিমান মাৰ্কছৰ আহিব সেইটো আমি এবাৰ কৈ লৈছো তোমালোকৰ MCQs আহিব 45 মাৰ্কছৰ right 45 তোমালোকৰ MCQs আহিব so 45 তোমালোকে পাবা MCQs ৰ কাৰণে আৰু তাত এনেকে তোমালোকৰ questions আহিব MCQ multiple choice questions MCQ মানে হৈছে multiple choice question ইয়াতে মই কি দিছো first তোমালোকৰ question এটা যে when was Sepoy mutiny happened যে সিপাহী বিদ্ৰোহ কেতিয়া হৈছিলে ঠিক আছে সিপাহী বিদ্ৰোহ কেতিয়া হৈছিলে আমি জানো যে 1857 চনত 1857 সিপাহী বিদ্ৰোহ হৈছিলে এতিয়া question number 1 আৰু আমি ইয়াতে কি চাম ইয়াতে This is question number 1 ঠিক আছে option আছে A B C D আমি ইয়াতে দেখিছো A B C D চাৰিটাকে option আছে ইয়াতে OMR sheet আমি দেখিছো প্ৰথমতে 1 নম্বৰত A B C D এনেকে কি আছে তোমালোকৰ চাৰিটাকে option আছে right correct option is A so আমি যেটো correct option ইয়াতে A হয় A টোত আমি কি কৰিব লাগিব এনেকে গুল কৰিব লাগিব ঠিক আছে so ইয়াতে কোন পেন্সিলৰ প্ৰবলেম হৈ আছে বাৰু yes তোমালোকে এনেকে ইয়াতে কি কৰিব লাগিব গুল কৰিব লাগিব because A is the correct option for question number 1 প্ৰথম প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব option A so ইয়াতে প্ৰশ্নৰ নম্বৰটো দিয়া আছে 1 আৰু option A correct answer এনেকে তোমালোকে কৰিব লাগিব yes next আমি number 2 দিছো who is called ৰখৰাজ ঠিক আছে ৰখৰাজ বুলি কাক কোৱা হয় অসমীয়া সাহিত্যত ৰখৰাজ বুলি কাক কোৱা হয় আমি জানো যে লক্ষ্মীনাথ বেজবৰুৱা মানে ইয়াতে কি কৈছে option B is the correct answer right so আমি 2 নম্বৰ প্ৰশ্নটোত গৈছো ইয়াতেও A B C D এনেকে আছে so ইয়াৰে যদি option টো চাও কোনটো correct option পাইছিলো আমি option B ঠিক আছে option B correct answer হয় so ইয়াতে আমি option B টো এনেকে গুল কৰি দিব লাগিব ঠিক আছে option B টো আমি এনেকে গুল কৰি দিব লাগিব then number 3 number 4 45 লৈকে আহিব so যি কেটা correct options থাকিব তোমালোকে হে correct option তোমালোকৰ A B C D ৰ ভিতৰত যিকোনো এটা হ'ব পাৰে so হে correct options কিটা তোমালোকে এনেকে A হলে A বহাব লাগিব গুল কৰি B হলে B এনেকে গুল কৰিব লাগিব ঠিক তেনেকে তোমালোকে এখিনি solve কৰিব লাগিব so OMR sheet ৰ এটা problem এইটো যে তোমালোকে যদি এবাৰ গুল কৰি দিয়া next time আৰু হেতু change কৰিব নোৱাৰা so carefully তোমালোকে OMR sheet খন কৰিবা solve কৰিবা so যে তোমালোকৰ answers বিলাক ভুল নহয় ঠিক আছে এতিয়া যদি মই ইয়াতে কৈছো তোমালোকে কিবা কাৰণ আকৌ যদি ইয়াৰে D option টো এনেকে গুল কৰি দিয়া তেতিয়া হলে এইটো তোমালোকৰ count কৰা নহব ঠিক আছে OMR sheet ত সদায় আমি এবাৰ এটা ঠাইত গুল কৰিব পাৰো ঠিক আছে so OMR sheet roughly এনেকুৱা হয় যিমানখিনি students OMR sheet হয়তো আজিলৈকে so তোমালোকৰ OMR sheet টো কি হয় roughly এনেকুৱাই হয় so কেনেকুৱা ধৰণৰ তোমালোকৰ OMR sheets আহিব সেইখিনি বাৰু আমি চাব লাগিব but তোমালোকৰ আইডিয়াৰ কাৰণে যে OMR sheet কেনেকে fill কৰিব লাগে হেতু মই তোমালোকক ইয়াতে দেখাই দিলো yes this is not the correct OMR sheet correct নহয় এইখন মই লৈছো তোমালোকৰ yes Google ৰ পৰা sample এটা লৈ লৈছো so yeah তোমালোকে বস্তুবোৰ এনেকে কৰিব লাগিব তোমালোকৰ exam ৰ আগত maybe instruction দি দিব তোমালোকৰ স্কুলৰ sir ma'am হতে তোমালোকক শিকাই দিব গতিকে টেনশন লব নালাগে আমাৰ পৰা আমি তোমালোকক সহায় কৰিম OMR sheet কেনেকে fill কৰিব লাগে so এবাৰ এইটো ভিডিওটো তোমালোকে ভালদৰে চাবা so I think তোমালোকৰ OMR sheet ৰ কথা অকমান কিবা এটা আইডিয়া হৈছে then বাকি তোমালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰা যদি তোমালোকে তোমালোকৰ সাবজেক্টস বিলাক ভালদৰে প্ৰিপেয়াৰ কৰিব বিচাৰা আমাৰ ওয়েবসাইট আছে ওয়েবসাইটতো যাব পাৰা তাত ডিফাৰেন্ট কোৰ্সেস আছে so thank you for watching and বাকি আমি next যিবিলাক আমাৰ ক্লাसेस হ'ব তাত আমি আকৌ লগ পাম till then thank you and take care